আৰু এবাৰ খবৰ আন্তঃৰাষ্ট্ৰীয় ৰাছিয়াত এই ধৰণে আগ্নেয়গিৰিক দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ মহাতাণ্ডৱ বুকু কপোৱা শব্দৰে আজি হঠাতে বিস্ফোৰিত হয় ৰাছিয়াৰ কামাচকাস্থিত সিবেন্দু আগ্নেয়গিৰিটো আমি গ্ৰাফিক্সৰ জৰিয়তে কিছু আভা দিবলৈ আপোনালোকক চেষ্টা কৰিছো এই ধৰণে আগ্নেয়গিৰি এটাৰ উদ্গিৰণ দেখিবলৈ পোৱা গৈছিল আগ্নেয়গিৰিৰ আকস্মিক উদ্গিৰণ আৰু বিস্ফোৰণত ৰাছিয়াৰ কামাচকাত জনতাৰ মাজত হাহাকাৰ লাগিছিল আগ্নেয়গিৰিটোৰ অভূতপূৰ্ব বিস্ফোৰণ প্ৰত্যক্ষ কৰি হতভম্ব হৈ পৰিছিল জনতা চৌদিশে বিয়পি পৰিছিল আতংক সিবেন্দু আগ্নেয়গিৰিৰ বিস্ফোৰণত বিশাল এলেকাজুৰি বিয়পি পৰিছিল ডাঠ ধোঁৱা আকাশৰ 16 কিলোমিটাৰ ওপৰলৈকে বিয়পি পৰিছিল কুণ্ডলী পকোৱা ধোঁৱা আৰু এই আগ্নেয়গিৰিটোৰ বিস্ফোৰণৰ পাছতে চৌপাশে হৈছিল ছাইৰ বৰষুণ সিবেলছু আগ্নেয়গিৰিটোৰ পশ্চিমে 400 কিলোমিটাৰলৈকে উত্তপ্ত ছাই বিয়পি পৰিছিল বৰষুণৰ দৰে জনবসতিৰ ওপৰত পৰিবলৈ ধৰিছিল উত্তপ্ত ছাইৰ অংশ আনহাতে সিবেলছুৰ দক্ষিণলৈ 270 কিলোমিটাৰ পৰ্যন্ত এলেকালৈ বিয়পি পৰিছিল আগ্নেয়গিৰিৰ ছাইৰ বৰষুণৰ পাছত সিবেলছু দাঁতি কাষৰীয়া এলেকাসমূহত ছাইৰ চাৰে 8.5 ইঞ্চিত তৰপ পৰিছিল ইফালে আগ্নেয়গিৰিটোৰ আকস্মিক বিস্ফোৰণৰ পাছত উদ্ধাৰ অভিযানত তৎপৰ হৈ পৰিছিল ৰুছ প্ৰশাসন সিবেলছুৰ কাষৰীয়া এলেকাসমূহত জনতাক ঘৰৰ ভিতৰতে থাকিবলৈ প্ৰশাসনে নিৰ্দেশ প্ৰদান কৰিছিল আগ্নেয়গিৰিটোৰ চৌপাশৰ 6000 কিলোমিটাৰ এলেকা পৰ্যন্ত বিদ্যালয়সমূহ বন্ধ কৰি দিছিল আগ্নেয়গিৰিৰ উত্তপ্ত ধোঁৱা আৰু ছায়ে বিদ্যাৰ্থীসকলক ক্ষতিগ্ৰস্ত কৰাৰ আশংকাতে এই ব্যৱস্থা গ্ৰহণ কৰিছিল প্ৰশাসনে আৰু সিবেলছুৰ কাষৰীয়া এলেকাসমূহত বিদ্যুৎ যোগান ব্যৱস্থা বন্ধ কৰি দিছিল স্থানীয় প্ৰশাসনে সিবেলছুৰ বিস্ফোৰণৰ পাছত কেইবাশ কিলোমিটাৰ এলেকাত বিমানৰ উৰণ নিষিদ্ধ কৰিছে এতিয়া ৰুছ চৰকাৰে উল্লেখ্য যে সিবেলছু আগ্নেয়গিৰি ৰাছিয়াৰ এটা সক্ৰিয় আগ্নেয়গিৰি বিগত 10,000 বছৰত কেইবাবাৰো উদ্গিৰিত হৈছে এই আগ্নেয়গিৰিটো বিগত 10,000 বছৰত মহাতাণ্ডৱ ঘটাই 60 বাৰ উদ্গিৰণ হৈছে সিবেলছুৰ আগ্নেয়গিৰিটোৰ 2800 ফুট উচ্চতাৰ এই আগ্নেয়গিৰিটোৰ যেতিয়াই বিস্ফোৰণ হৈছে তেতিয়াই ৰুছ জনগণৰ মাজত মহা আতংক বিয়পি পৰিছে উদ্গিৰণৰ দৃশ্য আপোনালোকে দেখা পাইছে আগ্নেয়গিৰিৰ কি ধৰণে উদ্গিৰণ ঘটিছিল ছাইৰ ধোঁৱা কি ধৰণে বিয়পি পৰিছিল ছাইৰ ধোঁৱাই নহয় ছাইৰ বৰষুণ সংঘটিত হৈছিল গতিকে অতি ভয়ংকৰ আগ্নেয়গিৰি সৌভাগ্যক্ৰমে আমাৰ ওচৰত নাই এই ধৰণে বিস্ফোৰণ আমি নাপাওঁ কিন্তু ৰুছত যি ধৰণৰ ঘটনা সংঘটিত হ'ল তাৰ পাছত মহা আতংক ৰুছৰ সেই বিশেষ অঞ্চলত আহিব বিচাৰিছোঁ ইছ্যু অফ দ্য ডেৰ পৰৱৰ্তী অংশলৈ খবৰ যুদ্ধৰ দক্ষিণ চীন সাগৰত যুদ্ধৰ ৰণদন্দুবি বাজি উঠিছিল ইতিমধ্যে আমি বিগত সময়ছোৱাত আপোনালোকক জনাই আহিছিলোঁ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কি ঘটি আছে বিশেষকৈ আগ্ৰাসী চীনক যথোচিত প্ৰত্যুত্তৰ দিয়াৰ চেষ্টা অব্যাহত ৰাখিছে আমেৰিকাই টাইৱানৰ সমীপত আমেৰিকাৰ যুদ্ধ অনুশীলন চলিছে সৰ্ববৃহৎ যুদ্ধবাসত চামিল হৈছে 17,000 সেনা দক্ষিণ চীন সাগৰত গুলীবৰ্ষণ চলাইছে মাৰ্কিন সেনাই আগ্ৰাসী চীনক যোগ্য প্ৰত্যুত্তৰৰ দিশে অগ্ৰসৰ হৈছে এতিয়া মাৰ্কিন সেনা টাইৱানৰ ৰাষ্ট্ৰপতিৰ আমেৰিকা ভ্ৰমণৰ পাছত টাইৱানক চাৰিওদিশে ঘেৰি ধৰিছে চীনৰ সেনাবাহিনীয়ে টাইৱানৰ সীমান্তৰ নিচেই সমীপতে যুদ্ধ অনুশীলন চলাই চীনা সেনাবাহিনী এক প্ৰকাৰ সাজু হৈছে টাইৱান আক্ৰমণৰ বাবে আনকি টাইৱানৰ কোন স্থানত চীনা সেনাই আক্ৰমণ চলাব সেই স্থানৰ বিষয়েও প্ৰচাৰ চলাইছে বেইজিং মহলে কিন্তু চীনৰ এনে যুদ্ধং দেখি মনোভাৱৰ বিৰুদ্ধে থিয় দিছে টাইৱানৰ মিত্ৰ ৰাষ্ট্ৰ তথা আন এক মহাশক্তি আমেৰিকা টাইৱানৰ সমীপত চীনে অব্যাহত ৰখা যুদ্ধ অনুশীলনৰ বিপৰীতে আমেৰিকায়ো বৃহৎ যুদ্ধ অনুশীলন আৰম্ভ কৰিছে দক্ষিণ চীন সাগৰত অৰ্থাৎ শেহতীয়া পৰিস্থিতিত আমেৰিকাই হাতত লৈছে হুলেৰে হুল কৰা নীতি তথ্য অনুসৰি আমেৰিকা আৰু ফিলিপাইনছৰ সেনাই অংশ ল'বলগীয়া এই যুদ্ধ অনুশীলনত থাকিব 17,000 সৈনিক এই যুদ্ধ অনুশীলনৰ নাম দিয়া হৈছে বালিকতান ফিলিপাইনৰ ভাষাত ইয়াৰ অৰ্থ হৈছে হাতত হাত ধৰি অগ্ৰসৰ হোৱা 17,000 সৈনিকৰ অংশগ্ৰহণেৰে আৰম্ভ হোৱা এই যুদ্ধ অনুশীলন চলিব 28 এপ্ৰিললৈ ফিলিপাইনছৰ লুজন দ্বীপত আৰম্ভ হোৱা এই যুদ্ধ অনুশীলন অনুষ্ঠিত হৈছে টাইৱানৰ সীমান্তৰ পৰা প্ৰায় 300 কিলোমিটাৰ নিলগত ইপিনে মাৰ্কিন প্ৰতিৰক্ষা বিভাগৰ মতে অনুশীলনৰ সময়ত মাৰ্কিন সেনাই ব্যৱহাৰ কৰিব শক্তিশালী পেট্ৰিয়ট মিছাইল আৰু হিমৰাজ ৰকেট প্ৰণালী আনকি অনুশীলনৰ সময়ত দক্ষিণ চীন সাগৰত লাইভ ফায়াৰিঙত নামিব দুই দেশৰ সেনা
ইতিমধ্যে লাইভ ফায়াৰিঙৰ বাবে নিৰ্বাচন কৰা হৈছে স্কাৰবৰো চল নামৰ এক বিশেষ স্থান, যি স্থানক 2012 চনত ফিলিপাইনছৰ পৰা দখল কৰিছিল চীনা সেনাই। আৰু এই স্থানতে এতিয়া চীনৰ সন্মুখতে গুলীচালনা অব্যাহত ৰাখিছে আমেৰিকা আৰু ফিলিপাইনছৰ সেনাই। ইপিনে চীনা সেনাৰ যুদ্ধ অনুশীলন শেষ হোৱাৰ পাছতো টাইৱানৰ সমীপত মজুদ আছে চীনৰ 91খন যুঁজাৰু বিমানৰ লগতে 12খনকৈ যুদ্ধ জাহাজ, যাৰ ভিতৰত 54খন যুঁজাৰু বিমান ইতিমধ্যে উলংঘা কৰিছে টাইৱানৰ এয়াৰ স্পেচ। তেনে সময়তে চীনক উভতি ধৰি মাৰ্কিন সেনাই চীনৰ বৰঘৰৰ সমীপতে চলোৱা যুদ্ধ অনুশীলনে দক্ষিণ চীন সাগৰৰ পৰিস্থিতি কোন দিশলৈ লৈ যায় সেয়া আহিবলগীয়া সময়ত স্পষ্ট হ'ব। আহিব বিচাৰিছোঁ ইছ্যু অফ দ্য ডেৰ পৰৱৰ্তী অংশলৈ। সুবিশাল অৰণ্যত স্বৰ্ণভাণ্ডাৰ। এই স্বৰ্ণভাণ্ডাৰ প্ৰথমবাৰলৈ পোহৰলৈ আহিছে ছেটেলাইট যোগে। সূৰ্যৰ পোহৰত গভীৰ অৰণ্যত চিকমিকাই উঠিছে স্বৰ্ণভাণ্ডাৰ। মহাকাশৰ পৰাই ধৰা পৰিছে এই স্বৰ্ণভাণ্ডাৰ। স্বৰ্ণভাণ্ডাৰৰ ছবি প্ৰকাশ কৰিছে নাছাই। সেইসমূহ ছবি আপোনালোকক আমি দেখুৱাই যাম। পূৰ্বতে সেই ছবি দৃশ্যমান হোৱা নাছিল। দক্ষিণ আমেৰিকাৰ পেৰুত মজুদ আছে এই বিশাল স্বৰ্ণভাণ্ডাৰ। আমি আপোনালোকক ফটোত দেখুৱাই যাব বিচাৰিছোঁ। ছেটেলাইট যোগে মহাকাশৰ ফালৰ পৰা এই দৃশ্য দেখা পাইছে। এই স্বৰ্ণভাণ্ডাৰ বিশাল অৰণ্যত, পেৰুত থকা এক সুবিশাল অৰণ্যত লুকাই আছে। ছেটেলাইট যোগে যেতিয়া এই স্বৰ্ণভাণ্ডাৰৰ ফটো তোলা হৈছিলে, সূৰ্যৰ পোহৰত মহাকাশৰ পৰা চিকমিকাই উঠিছিল এই বিশাল স্বৰ্ণভাণ্ডাৰ। কেইবা কিলোমিটাৰ জুৰি আছে পেৰুত এই স্বৰ্ণভাণ্ডাৰ। 15 কিলোমিটাৰ বিস্তৃত সোণৰ অৰণ্য এয়া। আৰু প্ৰথমবাৰৰ বাবে মহাকাশৰ পৰা ছবিত বন্দী হৈছে এই স্বৰ্ণভাণ্ডাৰ। পুনৰবাৰ জনাইছোঁ, পেৰু হৈছে পৃথিৱীৰ 5খন সোণ উৎপাদনকাৰী দেশ। দেশখনত আছে মাদ্ৰে ডে ডিঅ'ছ নামৰ বিশাল সোণৰ খনিৰ এক শৃংখল। কিন্তু এই সোণৰ খনিক লৈ উদ্বিগ্ন পৰিৱেশবিদ, কাৰণ সোণৰ খননৰ বাবে ধ্বংস হৈছে অৰণ্য। সোণ নিষ্কাশনৰ বাবে প্ৰদূষণ বাঢ়িছে এমাজনত। এই স্বৰ্ণভাণ্ডাৰৰ দুই পিনে আছে হ্ৰদ আৰু নদী, আপোনালোকে দেখা পাইছে। আৰু হ্ৰদ আৰু নদীসমূহ স্বৰ্ণভাণ্ডাৰৰ বাবেই সোণালী ৰঙত পৰিণত হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ পানী, ইয়াৰ বোকাৰ ৰং সোণালী হৈ পৰিছে। আৰু মই পুনৰবাৰ কৈছোঁ, যেতিয়া মহাকাশৰ পৰা ফটো তোলা হৈছিলে, এই গভীৰ অৰণ্যৰ মাজতো এই স্বৰ্ণভাণ্ডাৰৰ সূৰ্যৰ পোহৰ যেতিয়া স্বৰ্ণভাণ্ডাৰত পৰিছিল, চিকমিকাই উঠিছিল চকচকীয়া এক ফটো, এক দৃশ্য আপোনালোকে দেখা পাইছে। গতিকে পেৰুত যিহেতু 5খন সোণ উৎপাদনকাৰী দেশ, আৰু এইবাৰ মহাকাশৰ পৰা পোনে পোনে ধৰা পৰিছে যে পেৰুৰ অৰণ্যৰ মাজত যেন এক সোণৰ অৰণ্য লুকাই আছে।